Hello guys, good evening. Welcome back to my brand new blog. Aru aji duty chuti kori video to arambho korisu. Aru aji video to olop mane food blogging or video banam boli bhabisu. Aru amar duty chuti শেষ হোৱাৰ পাছত olop খানাটো আজি বেলেগ ধৰণৰ হ'ব। গটিকে দেখুৱাই যাম আপোনালোকে চাই থাকিব। আৰু এইফালে দেখিছে আৰম্ভ হৈ গ'ল আমাৰ মানে হাঁহৰ অপাৰেচন চলি আছে আৰু মেইন ৰান্ধনীজনে চেহেৰাটো অলপ দেখাবলৈ মানা কৰিছে এখানে মই দেখুৱা নাই আৰু পাৰমিশন লৈয়ে ভিডিঅটো বনাইছো আৰু এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোক ইমান নিদিও আৰু কেতিয়াবা আজি দি দিছো আৰু আমাৰ ৰিগৰ মাজত মানে ৰিগত থাকিলে যে ডিউটিৰ মাজত কেনেকুৱা ধৰণৰ খানাবিলাক বনাও তাকে অলপ দেখাবলৈ অলপ চেষ্টা কৰিছো বেয়া চাই নাপাব আপোনালোকে আৰু মই এইফালে বহি আছো ভিডিঅ'টো বনাই আছো আপোনালোকক দেখাবলৈ অলপ চেষ্টা কৰিম চাই থাকিব ভিডিঅ'টো আপোনালোকে চাই থাকিব অলপ দেখাবলৈ চেষ্টা কৰিছো আজি কামৰ বিষয়ে লৈ নহয় অলপ ফুড ব্লগিঙৰ ভিডিঅ' বনাই দিছো মই ভিডিঅ'ৰ মাজতে দেখিছে আমাৰ এতিয়া হাঁহৰ পেটো বনি আছে তাৰ পাছত আজি এইফালে মাংস বনাবৰ কাৰণে সকলোবিলাক ৰেডি কৰি দিছো এইফালে মাংসখিনি কাটি বেছি হৈ গ'ল গতিকে দেখিছে আৰু কেনেকুৱা হৈ আছে পৰিৱেশটো আমাৰ The next day. Good morning. আৰু কালি ভিডিঅ'টোৰ সফল সমাপ্তি নহল গতিকে আজি ভিডিঅ'টো আকৌ আৰম্ভণি কৰি সফল সমাপ্তি কৰিম বুলি ভাবিছো কালি অকমান ফুড ব্লগিং নিচিনা কৰিলো আৰু অলপ কেনেকৈ কি কৰিলো আপোনালোক দেখালো অলপ দেখা পালে আৰু ভিডিঅ'টো কিন্তু কালি শ্বুট কৰিছিলো আজিও শ্বুট কৰিম কিন্তু আজি পাঁচবেলা লৈহে পাব নেকি আপোনালোকে সো আজি কেনেকুৱা ধৰণৰ কি কাম কৰো চাই থাকিব আৰু আমাৰ কেচিং হৈ গ'ল কেচিং হোৱাৰ পাছত এতিয়া আমাৰ স্লিপ বহাই কেচিং কাট কৰিব এইখিনি যদি পাৰো আপোনালোকক দেখাবলৈ চেষ্টা কৰিম আৰু ভিডিঅ'টো আপোনালোকে চাই থাকিব স্কিপ নকৰাকৈ আৰু যদি আপোনালোকৰ কিবা যদি কমেন্ট আছে ক'বলগীয়া তো কমেন্ট কৰি জনাব আৰু মই এতিয়া আইছো বাথৰুম চাই হৈ যা কিবা কিবি একদম গলা বেয়া হৈ আছে ডিঙি বেয়া হৈ আছে মানে কাঁহ হৈ যোৱা অৱস্থা নোহোৱা হৈ গৈছে আৰু এইফালে আমাৰ সামাৰৰ নাল যিটো আমাৰ মেইন আৰু ড্ৰিলিং ৰিগত হাতুৰিটো সেইকাৰণে বনোৱাই থকা হৈছে আৰু তেওঁ দেখিছে পুৰা বনোৱাত ব্যস্ত আৰু মই কিবা এটা ক'ব নেকি আপুনি এইফালে এজন কেনেকুৱা খবৰ ভাইটি
ready. আজিৰ ভিডিঅ'টোত ইমানখিনিয়ে আৰু আমাৰ মৰা ভিডিঅ'টো সমাপ্ত কৰিব বিচাৰিছোঁ গতিকে ভিডিঅ'টো কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু যদি এনেকুৱা ধৰণৰ ভিডিঅ' লাগে আৰু কেনেকুৱা ধৰণৰ ভিডিঅ' লাগে আপোনালোকে কমেণ্ট কৰি জনাব জয় অসম।